সংবাদমেল সম্বোধন কৰিছে পোনপটীয়া সম্প্ৰচাৰত আপোনাক লৈ গৈছো। হাতীবিলাক ক'ত যাব? হাতীবিলাক ক'ত যাব? আজিৰ দিনত আপুনি আমি আপুনি গুৱাহাটী বহি কথা বাৰ্তা কৈছোঁ। গুৱাহাটীত আজিৰ পৰা 25 বছৰ আগৰ ঘন জংগলৰ কথা আপোনালোকে চাওক, আজিৰ দিনত কেনেকুৱা অৱস্থাত আমি আছোঁ। এতিয়া আপুনি মোক সুধিব পাৰে যে আপোনাৰ ফৰেষ্ট বিভাগ কি কৰি আছে। গোটেইখিনি ফৰেষ্ট বিভাগে ইমান, আমাৰ 3 কোটি 30 লক্ষ মানুহ আছে, আমাৰ ফৰেষ্ট বিভাগত কিমান মানুহ আছে? আমি যে গোটেইখিনি আমি 3 বছৰৰ ভিতৰত, এই চৰকাৰে 3 বছৰৰ ভিতৰত আপোনালোকৰ জৰিয়তে আমি সংবাদটো দিছোঁ যে আমি প্ৰায় 6 কোটি গছ লগাইছোঁ, আমি চেষ্টা কৰি আছোঁ। এতিয়া এই গছবিলাক ডাঙৰ হওঁতে সময় লাগিব, আৰু ঠিক তেনেকুৱাই আমাৰ ভিতৰত যদি এনেকুৱা এটা নাথাকে, সৃষ্টি কৰাৰ কাৰণে যদি আমি প্ৰতিজন ৰাইজ যদি আমি আগুৱাই নাহোঁ, যে না কোনো ঠাইত আমাৰ সৃষ্টি লাগিব। আজি হাতী কিয় ওলাই আহে? কোনো কোনো মানুহে কৈছে যে হয় হাতী ওলাই আহে, কিয়? খাদ্যৰ কাৰণে। আমি আমি গভীৰ জংগলত খাদ্য আমি ৰাখিব পাৰিছোঁনে? আমিতো পৰা নাই, হেক কৰিছোঁ, তেতিয়া ওলাই আহে। খালি খালি খাদ্যৰ কাৰণে ওলাই আহে এনেকুৱা নহয়। আপোনালোকে জানে দীপৰ বিলখন, দীপৰ বিলৰ ওচৰত হাতী মৰিছিল। ঈশ্বৰৰ কৃপাত আপোনালোকৰ সহযোগিতাত আজিৰ দিনত মানে খুব বেছি এইখিনি হোৱা নাই। আমি ডিপাৰ্টমেণ্ট জাগ্ৰত হৈছোঁ, ডিপাৰ্টমেণ্ট জাগ্ৰত হৈ যেতিয়া ৰেলটো আহে তেতিয়া আমি আগতেই ৰেল বিভাগক আমি ছিগনেল দিওঁ। মই পাৰ্চনেলি এদিন গৈছোঁ, মই পাৰ্চনেলি দেখিলোঁ হাতী ওলাই আহি আছে, মই তেওঁৰ মুখামুখি হৈছোঁ। বাট কথাটো হৈছে হাতীৰতো পানীৰো প্ৰয়োজন আছে, এতিয়া আমাৰতো ৰেলৰো প্ৰয়োজন আছে, আমাৰতো হোটেলৰো প্ৰয়োজন আছে, গোটেইখিনি। আজি দীপৰ বিলৰ অৱস্থা কি হৈছে আপোনালোকে জানে, আমি কথাবিলাক কৈ লাভ নাই। কিন্তু প্ৰেক্টিকেল কথাটো হ'ল, আমাৰ সভ্যতাক আগুৱাই লৈ যোৱাৰ কাৰণে আমি মানুহবিলাকে বহুতখিনি বয় বস্তু আমি তেওঁলোকৰ বয় বস্তু আমি আহৰণ কৰিছোঁ। এইকাৰণে তেওঁলোক যেতিয়া ওলাই আহে তেতিয়া কোনো না কোনো ঠাইত, হয়তো বা ৰেলৰ খুন্দাত মৰিছে, নহ'লে মানুহৰ লগতে কিবা কনফ্লিক্ট হৈছে, এই কথাখিনি সঁচা। বাট মই আপোনালোকৰ জৰিয়তে আন্তৰিকভাৱে বিনম্ৰভাৱে আমি ৰাইজক অনুৰোধ জনাম যে হয় আমাৰ এই বন্য প্ৰাণীবিলাক জীয়াই থাকিব লাগিব, নহ'লে আমি জীয়াই নাথাকিম। আপোনালোকে জানে বায়'ডাইভাৰ্চিটিৰ কথা, কাজেই এই কথাবিলাক চিন্তাৰ জৰিয়তে যাতে আমি সৃষ্টিখন ৰক্ষা কৰিব পাৰোঁ তাৰ হকে আমি আমি অনুৰোধ এই কথাটো আপুনি কৈছে। খালি হাতীৰ প্ৰিয় খাদ্য কলগছ নহয়, আৰু বহুতখিনি খাদ্য আছে। এতিয়া এতিয়া ধৰক আগতে ৰামকলটো আছিল, ৰামকলটো মানুহে কিমান লগাইছিল, পক্ষী পশু এইবিলাকেই লগাইছিল, কাৰণ এই কলটো খাই আকৌ যেতিয়া সি বিষ্ঠা তাক কৰে তেতিয়া এই এই গুটিটো ওলাই যায়, গুটিটোৰ পৰা কলগছটো হয়। এতিয়া এই গুটিটোৰ পৰা কলগছ হোৱাৰ পাছতে কলগছটো খায়, এতিয়া এটাও কলগছ নাই, কাৰণ এই কলগছৰ এতিয়া আপুনি বজাৰত গৈ মানুহক সোধে যে মানে সেই ৰামকলাৰ হেৰিটো আছে নেকি, আপুনি সোধে, মই সোধোঁ, কাৰণ এইটো খাবলৈ ভাল, হাতীৰ খোৱাটো আমাৰ ভাল লাগি আছে। এতিয়া এতিয়া আমি খাই আছোঁ। এতিয়া প্ৰশ্নটো হৈছে যে কলগছ আপুনি লগাব, আমি বিভিন্ন ঠাইত য'ত মানে কলগছৰ বাহিৰতো কিছুমান বস্তু আছে আমি চেষ্টা কৰি আছোঁ, আপুনি যদি মোৰ লগতে আহে মই দেখাব পাৰোঁ। কিন্তু লগালে নহ'ব, আমি লগাম 1000, 4টা হাতী ওলাই আহি 1000 উইদিন এ 10 মিনিট হেক কৰি দিব। যেতিয়াই আমি হাতী বিচৰণ ক্ষেত্ৰতো যে লগাম, এতিয়া কলপুলিটো ডাঙৰ হ'বলৈতো অভাৰনাইট হ'ব নোৱাৰে, তোৰ হয়তো এবছৰ লাগিব, এবছৰৰ ভিতৰত হাতী অহা যোৱা কৰি আছে, এইটো সৰু থাকোঁতে শেষ কৰি দি আছে। এই প্ৰব্লেমখিনি আমাৰ ফেচ কৰিবলগীয়া হয়। এই যে দেখক আপুনি অলপ আগতে কৈছে যে আপোনাৰ ডিপাৰ্টমেণ্ট ফেইল মাৰি আছে গোৱালপাৰাৰ হাতীটো ধৰাৰ ক্ষেত্ৰত, কেনেকুৱা ফেইল মাৰিলে? আমাৰ ডিপাৰ্টমেণ্টেতো কাম আৰম্ভণিৰ ফালৰ পৰা পাঁচজন মানুহ মাৰি দিলে, সেই কথাটো খুব দুখত কথা। আমি ডিপাৰ্টমেণ্ট লগে লগে গেলোঁ, 24 ঘণ্টা তেওঁলোকৰ পৰিয়ালৰ লগতে আমি থাকিলোঁ, আমি হাতীটোৰ পিছ পিছে গৈ আমি হাতীটো আইডেণ্টিফাই কৰিলোঁ, পাছতে ড্ৰোন লগালোঁ। হাতীটো আইডেণ্টিফাই কৰাৰ পাছত আমাৰ দায়িত্ব বৰ্তাই যে কেনেকুৱা আমি হাতীটোক সুৰক্ষিতভাৱে আৰু যাতে এনেকুৱা কনফ্লিক্ট নহয় আমি ইয়াৰ পৰা উঠাই আনিব লাগে, বা আমি কোনো ঠাইত লৈ যাব লাগে, বা কিবা কৰিব লাগে। তেতিয়া আমি ডিপাৰ্টমেণ্ট বহিলোঁ, আপোনালোকৰ নিচিনা যিসকল ৰাইজ
হাতির ক্ষেত্রত অভিজ্ঞ হয়, গোটেই মানুহ তো গোটেই ক্ষেত্রত অভিজ্ঞ নহয়, আপনি সাংবাদিকতার ক্ষেত্রত আপনি অভিজ্ঞ, মই তো জিরো হোক, কাজে আপনি যে অভিজ্ঞ ব্যক্তি যদি সাংবাদিকতার ক্ষেত্রে যদি কিবা প্রয়োজন পড়ে আপনার পরামর্শ লওতে আমার কোনো অসুবিধা নাই, মই রাইজের পরামর্শ লৈছো, মই তেওঁলোকের লগতে বহিছো। আমি যেতিয়া চিন্তা করে দেখিল বিভাগে যে আমার ইয়াতে আরো এগারী মানুষ আছে, আমার লগতে থাকা মানুষ আমার বিধায়ক মাননীয় পদ্ম হাজরিকা ডাঙরিয়া, তেওঁক আমি মাতিলো, তেওঁক ইমান কষ্ট দিল, তেওঁক কষ্ট করে আহি এই মানুষজনক কোনে মাতিলে, বিভাগে মাতিলে, এই মানুষজনে আহি আমাক যে সহায়তা করিলে, আমি ডিপার্টমেন্টের ফালৰ পৰা বা মন্ত্রী হিসাবে তো আন্তরিকভাবে কৃতজ্ঞ আর ধন্যবাদ জানাইছো তো, কিন্তু এই মানুষজনক কোনে আনিলে, ডিপার্টমেন্টে আনিলে। যদি আজির দিন যদি আমি হাতি ধরার ক্ষেত্রে যদি সাকসেসফুল হয়েছো, ডিপার্টমেন্টেই খুঁজে আনিলে, গোয়ালপাড়া রাইজে তো কোয়া নাই পদ্ম হাজারিকাক মাতি আনো, ডিপার্টমেন্টে আনিছে। আনার পাছতে যদি এচিভমেন্টটা হল, এতিয়ালৈকে যেটুই আমি এচিভ করব পারিছো, আমি হাতিটা ধরব পারিছো। এতিয়া হাতি ধরাটোর পাছতে এটা আকো এটা প্রশ্ন আহিছে যে কত আমি এরিম, স্বাভাবিকভাবে যত আমি এরিম এই অঞ্চলের রাইজ অলপ ত্রাসত থাকিব, চিন্তাত থাকিব। আমি আগতেই যেতিয়া আমি বহিছো, আমি প্রথমেই চিন্তা করে আছো যে হাতিটো আমি ধরার পাছতে আমি কেনেকুৱা আমি তেওঁক রাখিম, আমি অলপ চেষ্টা করিম, অলপ নহয় ভালকেই চেষ্টা করিম যে তেওঁক আমি ডোমেস্টিক বনাব পাৰোঁ নেকি। আমার আজির দিনত রেডিলি যিসকল ট্রেনার আছে আমার হেৰি, এই ট্রেনার জৰিয়তে আমি করিম। যদি দেখা যায় যে বাহিরের ফালৰ পৰা যদি কোনো ট্রেনার আনিব লাগে, তেনেহলে বাহিরের ফালৰ পৰা আমি ট্রেনার আনি আমি চেষ্টা করিম, কারণ তেওঁৰ বয়স অলপ বেশি হৈছে আজির দিনত। মানে এই কথাটো যিসকল স্পেশালিষ্ট তেওঁলোকে কৈছে, মোৰ এই এই ক্ষেত্রত হাতি ধরার ক্ষেত্রত বা হাতি পালার ক্ষেত্রত মোৰ অভিজ্ঞতা নাই ভাই, মই সোজাসুজি কথা কৈছো, তেওঁলোকে কৈছে যে না আমি মানে হয়তো বা নোৱাৰিলে আমি বাহিরের পৰা ধৰক কেৰলৰ ফালৰ পৰা এনেকুৱা কেইটামান ঠাইৰ কথা কলে তেওঁলোকে, যে আনি আমি যদি ট্রেন্ড আপ কৰিব পাৰোঁ তেনেহলে এই প্ৰবলেমটো সলভ হৈ যায়, নহলে যত রাইজের কোনো অসুবিধা নহব। আর আগতেই কৈছো যদি এৰিব লাগে তেনেহলে রেডিও কলারিং এর জৰিয়তে আমি এৰিম, তেওঁৰ বিচৰণটো আমি ভালকৈ যাতে প্রত্যক্ষ কৰিব পাৰোঁ। তো এনেকুৱা এটা স্থিতি, এইটো পাছতে সরকারে আৰু যিসকল স্পেশালিষ্ট আছে হাতির, যিসকলে আমাক সহায়তা করলে গোটেইখিনির লগতে চলা পরামর্শের জড়িয়ে, যাতে ইন ফিউচারত এই হাতির জড়িয়ে যাতে আৰু ম্যান এনিমেল কনফ্লিক্ট নহয়, তার কারণে আমি ব্যবস্থা লাগে মাহাতি না যে প্রমাণ পাইছিল না, এই আপনি যে কথাটা কইছে এই কথাটো যে তেতিয়া কি হাতির মৃত্যু বহুতখিনি হয়েছে, বহুত হাতির মৃত্যু হয়েছে, আপনাদের দেখে ম্যান এনিমেল কনফ্লিক্ট এই কারণে কয় যে যে প্রায় সেম টু সেম রেশিও চলি আছে কথাটো, এতিয়া বহুতখিনি হাতির হয়েছে। আমি আইডেন্টিফাই করি এই হাতির কথাটো আমি কোৱা নাই, হয় সঁচাকে এনেকুৱা টিভির জড়িয়ে বা পেপারের জড়িয়ে আমি কোৱা নাই যে লাদেন মরিলে, লাদেন এইটো রাইজে নাম দিয়া, আৰু লাদেনটো মানে অলপ নাম দিলে মানে অলপ ধৰক খঙত দিলে নামটো, যেতিয়াই হাতী মৰাৰ প্ৰশ্ন আহিলে তেতিয়া আপোনালোকৰ জৰিয়তে আমি কথাটো কৈছোঁ, যেতিয়া মৰাৰ প্ৰশ্ন আহিলে, আগতে হাতী আইডেণ্টিফাই কৰি তো যে লাদেন মৰিলে সিটো বাচি গ'ল এনেকুৱাটো আমি ক'ব নোৱাৰোঁ, যিহেতু আপোনালোকে সুধিছে যে লাদেন কথাটো সুধিলে। এতিয়া হাতি যিজনে চলায় মাহুত, আপুনি যদি কয় যে ইমান ডাঙৰ ডাঙৰ অফিচাৰ আছে তে মাহুত হিচাপে কিয় হাতি চলাব নোৱাৰে, কথা নহয় দাদা, কথাটো এনেকুৱা দাদা গোটেইখিনি যৌথভাৱে ল'ব, আৰু কৃতিত্বটো ৰাইজেও ল'ব, আপোনালোকে ল'ব, না না গোটেইখিনিয়ে পাব, এনেকুৱা কথা নহয়তো, না না প্ৰথমে আমি গোটেইখিনি যিসকলে চেষ্টা কৰি আছে আৰম্ভণিৰ ফালৰ পৰা তেওঁলোকে কৃতিত্ব, পাঁচগৰাকী মানুহৰ পাছতে যিসকলে হাতীটো খেদি পঠোৱাৰ কাৰণে চেষ্টা কৰিছে তেওঁলোকে কৃতিত্ব নাই নেকি, পাঁচগৰাকী মাৰাৰ মানুহ নিধন কৰাৰ পাছতে দহগৰাকী মাৰিব পাৰে, হাতীটোৰ ইমান শক্তি আছে,
পাঁচগৰাকী মাৰাৰ পাছতেতো ৰাইজ আগুৱাই আহিলে, ৰাইজে আহি তেওঁক মানে খেদি পাঠালে, তেওঁলোকৰ কোনো কৃতিত্ব নাই নেকি? তো সেই তেতিয়াৰ পৰা আৰম্ভণিৰ ফালৰ পৰা এতিয়ালৈকে আৰু যে কোনো বেয়া ঘটনা হোৱা নাই, আৰু এই বেয়া ঘটনা নোহোৱাৰ কাৰণে যিসকল ৰাইজে পৰিশ্ৰম কৰিছে, কষ্ট কৰিছে, আমাৰ মাননীয় পদ্ম হাজৰিকা ডাঙৰীয়া আমাৰ বিভাগে মাতি আনিছে, কোনো মানুহৰ পৰা জ্ঞান লোৱাৰ কোনো বাধা নাই আৰু সহায়তা লোৱাৰ কোনো বাধা নাই। যেতিয়া সমাজ বা যিকোনো বিভাগ হওক, যিকোনো মানুহ হওক, যেতিয়া কোনো ঠাইত বিপদত পৰে, তেতিয়া নেচাৰেলি সেই হেল্পৰ কাৰণে ওচৰ পাজৰে থকা ব্যক্তিসকলক নিমন্ত্ৰণ কৰে, মাতে। আৰু আমি এই কামটো কৰিলোঁ। আপোনালোকে এই প্ৰশংসাটো অন্তত দিয়ক ডিপাৰ্টমেণ্টক, যে এজন জানা মানুহক লৈ আনি বুদ্ধি কৰি এই হাতীটো ধৰিলে। কাজেই প্ৰশংসা আপুনি যদি কয় যে কোনে কৰিলে, কোনে কৰা নাই, মই এই কথাটো ক'ম, যিসকল মানুহ, আপোনালোকেতো বিচৰা নাই যে মানুহ আকৌ মাৰিব লাগে, আপোনালোকেতো বাৰম্বাৰ এইবিলাক দেখাই আছে টিভিত, আপোনালোকক প্ৰশংসাৰ পাত্ৰ। আপোনালোকৰ জৰিয়তে ৰাইজে জানিছে, ৰাইজে এৱেয়াৰ হ'ব পাৰিছে, আপোনালোকক প্ৰশংসা পাব লাগে। এই কথাটো মই আপোনালোকক কওঁ, মই দুবাৰ আমি আমাৰ বিভাগৰ লগতে ডাঙৰ যিসকল অফিচাৰ আছে আৰু যিসকল স্পেচিয়েলিষ্ট আছে তেওঁলোকৰ লগতে আমি দুদিন বহিছোঁ এই এই হেৰিটো চলাৰ ক্ষেত্ৰত। তেতিয়া তেওঁলোকে স্পষ্টকৈ কৈছে, যি মানুহজন আগতে এটা হাতী ঘূৰি ফুৰিছিল, এই হাতীটো মানে এই এলোন হয়, হাতীৰ এটা কেৰেক্টাৰ আছে যে এবাৰ যদি গোটৰ পৰা ওলাই যায় তেনেহ'লে গোটত আৰু তেওঁক গ্ৰহণ নকৰে। তো তেওঁলোকৰ যিটো এটা এটা ছাৰ্ভে আছে, ছাৰ্ভেৰ জৰিয়তে তেওঁলোকে এই কথাটো কৈছে, ডি এন এ টেষ্টটো হোৱা নাই, প্ৰেক্টিকেলি ডি এন এ টেষ্ট কৰিলেই আমি খাটাংকৈ ক'ব পাৰোঁ যে না এই হাতীটো এই হাতী, বাট ডি এন এ টেষ্ট যিহেতু হোৱা নাই, বাট মানুহৰ কোৱা মতে, ৰাইজৰ কোৱা মতে এই হাতীটো এনেকুৱাই আছিল। এই কথাৰ জৰিয়তে তেওঁলোকে এই কথাটো স্পষ্ট কৰিছে যে এই লাডেন নামৰ যি হাতীটো ৰাইজে কৈছে, এই হাতীটো নিধন হৈছে। এইটো নহয়, এইটো নহয়, বাৰম্বাৰ তেওঁলোক এইটো এইটোৰ জীৱনত প্ৰথম এই পাঁচটা মানুহ নিধন কৰিছে। মানে আগৰ যিটো ৰাইজে খঙত নাম দিয়া লাডেন, এই হাতীটো এই হাতীটো নহয়, এই কথাটো মানে বন বিভাগক কৈছে। আৰু যিসকল ৰাইজে লাডেনক আগতে ডাইৰেক্টলি প্ৰত্যক্ষ কৰিছে তেওঁলোকো আজিৰ দিনতে এই কথাটো ক'বলৈ আহিব। আৰু ৰাইজে আৰু এটা কথা কৈছে যে তালৈ এজনো মন্ত্ৰী, এই গোটেই যে পাঁচজন মানুহ তাত মৃত্যু হ'ল, কোনো এজন মন্ত্ৰী তালৈ নগ'ল, আপুনিও নগ'ল, মন্ত্ৰী নগ'বলৈও নগ'ল, ঠিক আছে, আপুনি যিটো কৈছে মই যোৱা নাই, কিয় মই কম যাম, কিন্তু কথাটো হৈছে এই খবৰটো অহাৰ পাছতে খুব স্বাভাৱিকভাৱে আমি চেষ্টা কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী লগে লগে, আপোনালোকে জানে যে কিবা এটা খবৰ হ'লে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আগতেই আমাক মানে কি কৰিব লাগে এই এই নিৰ্দেশটো দিয়ে। মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত যি কথাটো হ'ল, আমি আমাৰ বিভাগৰ লগতে বহা মেলা কৰি যাতে এই পৰিয়ালৰ আমি লগত থাকিব পাৰোঁ, আমি ছাপোৰ্ট দিব পাৰোঁ। সেইকাৰণে আপোনালোকে দেখিছে চৌব্বিছ ঘণ্টাৰ ভিতৰত, আৰু চৌব্বিছ ঘণ্টাৰ ভিতৰত আমি মন্ত্ৰী যোৱা নাই, এই কথাটো খাটাং সঁচা, বাট আমাৰ বিভাগৰ উচ্চপদস্থ কৰ্মচাৰী গোটেইখিনি গৈছে। ইয়াৰ পৰা ৰাতিৰ ভিতৰতে আমি টীম বনাই আমি গোটেইখিনি উচ্চপদস্থ যিসকল মানুহ আছে তেওঁলোকে গৈ কেম্প কৰি থাকি বাকী কামখিনি আজিলৈকে যিটো হৈছে আপোনালোকৰ জানা আছে, বাকী কামখিনি কৰাৰ কাৰণে তেওঁলোকে প্ৰয়াস কৰিছে। লাডেন মৰিলে, কৃষ্ণ ধৰা পৰিলে, তেনেকুৱা ধৰণৰ বনে হাতী যাবৰ পৰা বিচ্ছিন্ন হৈ থকা আৰু হাতী আছে, ধৰা পৰিছে নেকি আপোনালোকৰ? বিচ্ছিন্ন কেতিয়া হয় বা কেনেকুৱা হয়, এইটো ৱাইল্ড লাইফৰ এটা ছেপাৰেট কেৰেক্টাৰ আছে। মই আপোনালোকক অলপ আগতে কৈছোঁ যে এই হাতীটো কিয় বিচ্ছিন্ন হয়, ৰাইজেও কোৱা মতে মানে তেতিয়া হাতীৰ এটা ব্ৰিডিং ছিজন থাকে বা যিকোনো জন্তু জানোৱাৰৰ থাকে। এতিয়া এই ব্ৰিডিং ছিজনত তেওঁ যেতিয়া মস্ত হৈছিল তেতিয়া তেওঁৰ লগতে ফিমেল হাতীও আছিল আৰু এটা মতা হাতী যিটো মেইল হাতী, বাট ই এই সময় মস্ত নাছিল। সেই হাতীটোৱে এই হাতীটোক খেদি দিলে, তেওঁৰ শক্তি অলপ বেছি আছিল, সেইকাৰণে সি গোটৰ লগতে যাব পৰা নাই, যিটো কোৱা মতে, ভাই মইতো দেখা নাই, তেওঁলোকে কোৱা মতে যে সি গোটৰ লগতে মিলিব পৰা নাই, বাহিৰত আহি খুব নেচাৰেলি তেওঁ এটা এবনৰ্মেল এটা মানসিকতা তেওঁৰ উৎপন্ন হ'ল। আৰু তেতিয়া এই এই মানুহবিলাকক কিন্তু তেওঁৰ ঘৰত গৈ মাৰা নাই, বাটত মাৰিছে, আপোনালোকে জানে, অহা যোৱাৰ টাইমত মাৰিছে, ঘৰ ভঙা নাই বা কিবা বাকী বস্তু অনিষ্ট কৰা নাই, কিন্তু সি ওলাই আহি য'ত মানুহ দেখিলে ইয়াতে মানে এই ত্ৰাসৰ সৃষ্টি কৰে।
আৰু তো আছে নেকি, হাতী তো বহুত আছে, কিন্তু না না এই মুহূৰ্তত আমাৰ হাতত এনেকুৱা কোনো খবৰ নাই, এনেকুৱা কোনো খবৰ নাই। বাইদেউ বাইদেউ আমি যেতিয়া আগতে বহিছিলোঁ, আমি দুবাৰ বহিছোঁ, আমাৰ প্ৰথম চেষ্টা আৰু ইচ্ছা আছে যে হাতীটোক আমি কিবা উপায়ে কৰায়ত্ব কৰি যাতে হাতীটোৰ ক্ষতি নহয়। সেইটো ৱাইল্ড লাইফ এটা ক্ষতিৰ কথা হয়, ৰাইজেও নিবিচাৰে। এইটো ধৰি আমি পাৰিলে প্ৰথম আমি চেষ্টা কৰিম যাতে তেওঁক ডমেষ্টিক বনাব পাৰোঁ। আৰু সৰু থাকিলে ডমেষ্টিক হ'বলৈ কোনো প্ৰব্লেম নাছিল। আমাৰ মানুহে কৈছে এই কথাবিলাক, স্পেচিয়েলিষ্টো আছিল ইয়াতে, আমাৰ ডিপাৰ্টমেণ্টো আছিল, যে অলপ বয়স হৈছে তথাপি আমি ট্ৰাই কৰিম যাতে তেওঁক ডমেষ্টিক বনাই ল'ব পাৰোঁ। ডমেষ্টিক বনালে এৰি দিয়াৰ কোনো প্ৰশ্ন নুঠে, আমাৰো প্ৰয়োজনীয়তা আছে। যদি আমি কমকৈ বনাই ল'ব পাৰোঁ এনেকুৱা এটা শক্তিশালী সবল প্ৰাণীক, তেনেহ'লে ইন ফিউচাৰত আমাৰ লাভ হ'ব। সেইটোৰ চেষ্টা প্ৰথম থাকিব, তাৰ পাছতে যদি নোৱাৰোঁ তেতিয়া বিভাগে বা ৰাইজে বহি ডিচিশ্যন ল'ব। ৰাইজে মানে স্পেচিয়েলিষ্টসকল, যিসকলে এই কথাবিলাক ভালকৈ বুজি পায় যে আমি কত এৰিব না না, এইটোতো আগতে এই চেষ্টাটো হ'ব। যোৱা বছৰ যিটো হাতীটো লালেন মৰিছে বুলি ক'লে আপুনি, এই যিটো কৃষ্ণ হাতী পাঁচটা মানুহে মাৰিছে, ইয়াৰ নামো কিন্তু ৰাইজে লালেনে দিছিলে, এইটো আপুনি হৰ বুলি কয়নে? পাৰ্টিকুলাৰলি যে এই হাতীটোৱে যে মানে ইমানখিনি মানুহ মাৰিছে এনেকুৱা নহয়। যেতিয়া কনফ্লিক্ট হয় গোটেৰ ফালৰ পৰা ওলাই আহি হাতীয়ে মাৰে, তেতিয়া আমি টেষ্ট কৰিতো আৰু ক'ব নোৱাৰোঁ কোনটোৱে মাৰিলে। সি মাৰি হয়তো পলাই গৈছে বা ঘৰত গৈ এটা গোট গৈছে, কাৰ ভৰিৰ নিচত পৰি মানুহটো মৰিলে, এইটোতো আমি ডাইৰেক্টলি ক'ব নোৱাৰোঁ। কিন্তু এটা হাতী গোৱালপাৰা আছিল আপোনাৰ কোৱা মতে, যে হাতীটো কেতিয়াবা এলোন ওলাই আহিছিল, ওলাই আহি কোনো ঠাইত ঘৰ ভাঙিলে, কোনো ঠাইত মানুহ মাৰিলে, এনেকুৱা কেইগৰাকী মানুহ কিন্তু এই হাতীটোৰ উপদ্ৰৱত মৰিলেও বা বহুত মানুহে ক্ষতি হৈছে। দিছে যে কৰিমগঞ্জৰ পথেদি, ৰাষ্ট্ৰীয় ঘাইপথেদি বাংলাদেশলৈ শিল বালি আদি চালান হয় বুলি তেওঁ স্পষ্টভাৱে লিখি দিছে। খালি কৰিমগঞ্জ নহয়, অসমৰ বিভিন্ন ঠাইত অবৈধভাৱে চলি আছে। মই যিটো ক'ব লাগে মই চোজাচুজি স্বীকাৰ কৰোঁ। কথাটো হৈছে অবৈধভাৱে বহুতখিনি আছিল, আজিৰ দিনত চৰকাৰ অহাৰ পাছতে এই অবৈধ ব্যৱসায়টো আমি কিমানখিনি কণ্ট্ৰলত আনিব পাৰিছোঁ, কিমানখিনি ট্ৰাই কৰি আছোঁ, এই কথাটো আপোনালোকে অলপ বিশ্লেষণ বা চিন্তা কৰিব লাগে।